নমস্কাৰ মই উৎপল সমাজত এতিয়া অনেক লেখক সাহিত্যিক কবি শিল্পীৰ ভিৰ তেওঁলোকে অবিৰাম গতিত লিখিছে আঁকিছে গাইছে কোনোৱে প্ৰবন্ধ লিখিছে কোনোৱে উপন্যাস কোনোৱে ফিচাৰ কোনোৱে সংগীত কোনোৱে চিত্ৰনাট্য আৰু কটকী কোনোৱে মেগাজিনত লিখিছে কোনোৱে গৱেষণামূলক জাৰ্ণেলত লিখিছে কোনোৱে মঞ্চত গাইছে কোনোৱে সামাজিক মাধ্যমত মুঠতে এই সমাজত এতিয়া লেখকশিল্পীৰ অভাৱ নাই কিন্তু ইয়াৰে কিমানজন প্ৰকৃত লেখক কিমানজন প্ৰকৃত শিল্পী সেই বিষয়ে সন্দেহ আছে আৰু প্ৰকাশিত লেখাসমূহৰ ভিতৰত কিমান মানসম্পন্ন লেখা কিমান আপোচকামী লেখা বা কিমান মানসম্পন্ন গীত বা কিমান বেপৰুৱা গীত সেই বিষয়ে ভবাৰ থল আছে এইসমূহ কাম এটা সৃষ্টিশীল কাম এই কামত জড়িতসকলক কোৱা হয় লেখক শিল্পী ইত্যাদি ইত্যাদি কিন্তু আমাৰ সমাজত এইসমূহ লোকৰ অভাৱ নাথাকিলেও তেওঁলোকৰ লেখাত বা গীতত কিমান সমাজ পৰিৱৰ্তন হৈছে কিমানজনৰ লেখা পঢ়ি বা গীত শুনি কিশোৰ আৰু যুৱ সমাজ সততা ন্যায়পৰায়ণতা আৰু মানৱীয়তাৰ প্ৰতি উদ্বুদ্ধ হৈছে এই বিষয়টো নিতান্তই উদ্বেগজনক এই লোকসকলক সমাজত বিভিন্ন শ্ৰেণীত বিভক্ত কৰিব পাৰি ইয়াৰ মাজত কিছুমান লোক আছে যিয়ে নিজৰ খ্যাতিৰ বাবে লিখে বা গায় কিছুমান বণিক গোষ্ঠীৰ দ্বাৰা প্ৰভাৱিত হয় কিছুমানে পদ পদবী আৰু পুৰস্কাৰৰ লাভৰ আশা মূৰত সোমোৱাই সতৰ্কভাৱে এই জগতখনত খোজ পেলায় আৰু এক শ্ৰেণী মানুহ আছে যিয়ে সমাজ পৰিৱৰ্তনৰ বাবে লিখে বা গায় মানুহক সত্য ন্যায়প্ৰণতা আৰু কল্যাণৰ দিশে লৈ যাবলৈ তেওঁলোকে কলম ধৰে বা গীত লিখে বা গায় সত্যক সত্য আৰু মিছাক মিছা বুলি ক'বলৈ তেওঁলোকে কুণ্ঠাবোধ নকৰে সামাজিক দায়বদ্ধতাৰ কথা মনত ৰাখি তেওঁলোকে সাহসিকতাৰে স্বতঃস্ফুটভাৱে লিখে বা গায় তেওঁলোক কোনো বণিক গোষ্ঠীৰ দ্বাৰা প্ৰভাৱিত নহয় তেওঁলোকৰ লেখা বা গীতত অন্যায় অত্যাচাৰ নিৰ্যাতন মিথ্যাচাৰৰ বিৰুদ্ধে কণ্ঠ ধ্বনিত হয় এনেকুৱা লেখা বা গীতৰ পৰা সমাজ উপকৃত হয় এনেকুৱা লেখাৰ প্ৰভাৱত সমাজ পৰিৱৰ্তন হয় এনেকুৱা লেখা বা গীতে যুৱ সমাজৰ মাজত দেশপ্ৰেম জগাই তোলে এইসমূহ লেখা বা গীতৰ প্ৰভাৱত মানুহৰ দুখ দুৰ্দশা লাঘৱ কৰিবলৈ সক্ষম হয় এওঁলোক কোনো অন্যায়কাৰী শাসকৰ প্ৰলোভনত আকৃষ্ট নহয় মিছাৰ সৈতে আপোচ নকৰে পদ পুৰস্কাৰৰ আশা বাদ দি মানুহৰ কল্যাণ কৰে এনেকুৱা লেখক বা শিল্পী বিভিন্ন ক্ষেত্ৰত নিগৃহীত হয় তেওঁলোকে পুৰস্কাৰ নাপায় কিন্তু তেওঁলোকে মানুহৰ হৃদয়ত ঠাই লাভ কৰে ইতিহাসৰ পাতত স্থান পায় যোগে যোগে সময়ে সময়ে এনে কিছুমান মানুহ আছিল আৰু এতিয়াও আছে তেনে এটি সত্ৰা ৰাজীৱ শদিয়া সৌখিদিনা আমাৰ মাজৰ পৰা হেৰাই গ'ল সংখ্যাত তাকৰ এনে শিল্পী আমাৰ মাজত আঙুলিৰ মূৰত গণিব পৰা যিকেইগৰাকী আছে তাৰে ভিতৰত এগৰাকী নিশ্চয় মানস ৰবিনো পৰে মানস ৰবিনে জাতিটোৰ সংকটৰ সময়ত এনে কেতবোৰ কাম কৰিছে বা গীত গাইছে যি শাসক পক্ষক অসুবিধাত পেলাই আহিছে তেওঁৰ একালৰ বহু সতীৰ্থই সুতি সলালেও মানস ৰবীন একেটা ঠাইতে আজিও ৰৈ আছে বৰঞ্চ তেওঁ কেতিয়াবা পূৰ্বতকৈ অধিক দৃঢ়তাৰে জাতিটোৰ পক্ষত থিয় দিছে শাসক পক্ষক সুৰ্ধ সমালোচনা কৰিছে সেয়ে হয়তো আকৌ এবাৰ চৰকাৰৰ দুখত পৰিল মানস ৰবীন বহু বিতৰ্ক সাহিত্য সভাৰ এইবাৰৰ অধিৱেশন অনুষ্ঠিত হৈ আছে পাঠশালাত এই অনুষ্ঠানত এটা দিন গীত পৰিৱেশন কৰিবৰ বাবে আমন্ত্ৰণ জনোৱাৰ কথা আছিল মানস ৰবীনক মানস ৰবীণক গীত পৰিৱেশনৰ বাবে নিমন্ত্ৰণ জনাবলৈ সভাৰ কোনো বিষয়ববীয়া মানস ৰবিনৰ ওচৰলৈ আহি থকা বুলিও জানিব পাৰিছিল মানস ৰবিনে কিন্তু সেই আহি থকা ব্যক্তিকেইগৰাকী মানস ৰবিনৰ ওচৰ নাপালেগৈ ইয়াৰ কাৰণ জানিব পাৰি মানস ৰবিনে সামাজিক মাধ্যমত লিখিছে যে চৰকাৰক কৰা সমালোচনাবোৰৰ বাবেই চৰকাৰৰ পৃষ্ঠপোষকতাত হোৱা অসমৰ জাতীয় অনুষ্ঠানটোলৈ উদযাপন সমিতিৰ একান্ত ইচ্ছা থকাৰ পাছতো মোক নিমন্ত্ৰণ জনোৱাৰ ক্ষেত্ৰত বাধা আহি পৰিল এয়া মানস ৰবিণৰ বাবে স্বীকৃতি এনেকুৱা ঘটনাবোৰে প্ৰকৃত শিল্পীক অধিক শক্তিশালী কৰে এনে এটা অনুষ্ঠানত মানস ৰবিনে গান নাগালে নিশ্চয় খাবলৈ নোপোৱাকৈ নাথাকে মানস ৰবিনৰ এই অভিযোগৰো এতিয়ালৈকে উত্তৰ দিয়া নাই সাহিত্য সভাই সেয়ে আমাৰ সেইসকল বিষয়ববীয়ালৈ প্ৰশ্ন এয়া আপোনালোকে সাহিত্য সভা পাতিছে নে চৰকাৰী সভা পাতিছে শাসকৰ এনে গোলামী কৰি আপোনালোকে সমাজত কি ধৰণৰ সাহিত্য চৰ্চা কৰাৰ পোষকতা কৰিছে এনে সভাৰে আপোনালোকে জাতিটোৰ কি ধৰণেৰে কল্যাণ সাধিম বুলি ভাবিছে সময় হ'লে অসমৰ ৰাইজক ইয়াৰ উত্তৰ দিব